গাইজ আজি আমি শিকিব গৈ আছোঁ কেনেদৰে কম্পাৰিজন ৰিল বনাই। ফাৰ্ষ্ট টাইম যাম আমি ক্ৰমত তাত আমি চাৰ্চ কৰিম কেপকাট লিখিম তাতে এইটো যে আছে এইটো ইয়াত আমি ডাউনলোড কৰি ল'ম মোৰ ডাউনলোড কৰা আছে আপোনালোকে ডাউনলোড কৰি ল'ব তাৰপিছত যাম আমি প্লে ষ্ট'ৰত গৈ কিনে আমি চাৰ্চ কৰিম কুইক VPN যে আছে সেইটো আমি ডাউনলোড কৰিম মই ডাউনলোড কৰা আছে আপোনালোকে ডাউনলোড কৰি ল'ব ঠিক আছে ডাউনলোড হৈ গ'ল এতিয়া আপোনালোক যাব এতিয়া কুইক VPNটো অন কৰিব কানেক্টেড কৰি ল'ব এতিয়া আকৌ যাব ক্ৰমত গৈ কিনে নিউ পেজ এটা ল'ব নিউ পেজ এটা লৈ কিনে ইয়াত লিখিব CAPCUT -template.com ঠিক আছে এটা সার্চ কৰিব কম্পাইলার টেমপ্লেট কৰিব ক্লিক কৰাৰ পিছত ইয়াত ক্লিক কৰিব ইউজ টেমপ্লেটত ক্লিক কৰিব তাতে কনভাৰ্ট হৈ যাব তাৰপিছত আমি কি কৰিম ইউজ টেমপ্লেটত সাৰ্চ কৰিম এটা গৈ কিনে কি কৰিম ফটো লগাম ফটো আমি ক'ৰ পৰা লগাম আপোনালোকৰ গেলাৰীত য'ত আছে আপুনি তাৰ পৰা লগাব পাৰে মোৰ ইয়াতে আছে মই ইয়াৰ পৰা লগাম মই ফাৰ্ষ্ট ফটো মই এইটো লগালোঁ আৰু মই লগাম এইটো ফটোত লগাম তাৰপিছত এইটা ৰঙাল এটা যাৰ অপজিট লগাই তাৰ অপজিট লাগি দিব এতিয়া মই ফাৰ্ষ্ট এইটো লগাম মোৰ ফাৰ্ষ্ট এইটো ফটো লগাম সেকেন্ড এইটো লগাম থাৰ্ড এইটো লগাম ফৰ্থ এইটো লগাম আৰু লাষ্টত মই মোৰ ফটো লগাম এইটো এইটো লগাম এইটো লগাম ঠিক আছে এতিয়া প্ৰিভিউ কৰিম অলপ টাইম লাগিব লোডিং লওঁতে হৈ যাব এইটো আহিব এনেকৈ তাৰপিছত আমি কি কৰিম এক্সপৰ্ট হ'ব 720 আছে আপুনি 1080 কৰি ল'ব এক্সপৰ্ট উইদাউট ৱাটাৰমাৰ্কত যাব এনেকৈ আমাৰ এক্সপৰ্ট হৈ যাব অট'মেটিক এক্সপৰ্ট হৈ যাব কোনো কথা নাই এনেকৈ এক্সপৰ্ট হৈ গ'ল এক্সপৰ্ট হৈ আছে বাৰু অলপ টাইম লাগিব 2 মিনিট 1 মিনিট চাৰ্জ ইমান লাগে আৰু হে গাইজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ কিয় আপোনালোকৰ কাৰণে মই এনেকুৱা বহুত ধুনীয়া আৰু আগলৈকে টেমপ্লেটছ লৈ আহিম আৰু ধুনীয়া ভিডিঅ' এডিটিং আপোনালোকক শিকাই গৈ থাকিম তেনেকুৱা বেল আইকনত আপোনালোকে আইকনটো দবাই দিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব প্লিজ কাৰণ কিয় মই আপোনালোকৰ কাৰণে বহুত ধুনীয়া কোৰ্চ লৈ আহিম বহুত ধুনীয়া ভিডিঅ' লৈ আহিম আপোনালোকে নেক্সট টাইম পাব আপোনালোকক মই গেৰাণ্টি দিছোঁ আপোনালোকে নিশ্চয় পাব আপোনালোকে মোৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিলে হ'ল আৰু ছাপোৰ্ট কৰিব লাগে বেলেগ একো কৰিব নালাগে ঠিক আছে আজিলৈকে বাই বাই